তিতাবৰৰ কৰতিপাৰ সত্ৰৰ ৰাস মহোৎসৱৰ আখৰাৰ শুভাৰম্ভণি শ্ৰী শ্ৰী কৰতিপাৰ সত্ৰ যুৱ সংঘৰ উদ্যোগত আৰু সত্ৰৰ সমূহ ৰাইজৰ উদ্যোগত 15 আৰু 16 নৱেম্বৰত অনুষ্ঠিত হ'ব ৰাস মহোৎসৱ। এই ৰাস মহোৎসৱত মুখ্য অতিথি হিচাপে উপস্থিত থাকিব অসম চৰকাৰৰ কৃষিমন্ত্ৰী অতুল বৰা, উপস্থিত থাকিব অসম ৰাজ্যিক চলচ্চিত্ৰ আৰু বিত্তীয় উন্নয়ন নিগমৰ উপাধ্যক্ষ ডক্টৰ আলেখ্য বৰুৱা। উল্লেখযোগ্য যে এইবাৰ কৰতিপাৰৰ ৰাস মহোৎসৱত অভিনয় কৰিব বিশিষ্ট অভিনেতা অতুল পাচনি। দুদিনীয়াকৈ নৱেম্বৰ 15-16 দুদিনীয়াকৈ আমি ৰাস উৎসৱ পালন কৰিম আৰু আমাৰ শিশুলীলা আজি প্ৰায় এসপ্তাহ আগৰ পৰা হৈ আছে। আজি আমি মহাৰাস আৰম্ভ কৰিছোঁ আৰু ৰাতিলৈ মূল নাটকখনৰ অভিনয় আৰম্ভ হ'ব। কোনোবা বিশেষ ব্যক্তি থাকিব নেকি উপস্থিত? আমাৰ প্ৰথম দিনাই ৰাসত মন্ত্ৰী আমাৰ অসম চৰকাৰ শ্ৰীযুত অতুল বৰাদেৱ আৰু আমাৰ চলচ্চিত্ৰ বিত্তীয় নিগমৰ উপাধ্যক্ষ আলেখ্য বৰুৱা, ডাক্তৰ আলেখ্য বৰুৱা আৰু আমাৰ গাঁৱৰ একো জীয়াৰী গুৱাহাটী প্ৰেছ ক্লাবৰ উপ সভানেত্ৰী অলকা বৰুৱা, তেওঁ থাকিব আৰু আমাৰ স্থানীয় বিধায়ক থাকিব, লগতে আমাৰ একেবাৰে স্থানীয় কেইবাজনো গণ্য মান্য ব্যক্তি আমাৰ ইয়াত উপস্থিত থাকিব।